বেয়া লাগিছে আটাইতকৈ। মই এমাহৰ আগতে লগ পাইছিলোঁ নিপন দাক, আৰু মোক দেখি পেলাই নিপন দাই চিঞৰি চিঞৰি কৈছিলে, মিনু কিহে তোমাৰ দেখাদেখি নাই, ভাত নোখোৱালা, মাছ নোখোৱালা। কাৰণ নিপন দাই খাই খুব ভাল পাইছিলে, মাছ খাই খুব ভাল পায়। নিপন দাৰ আজি দুবছৰ আগতে অসুখ হৈ থাকোঁতে হস্পিটেলৰ পৰা যোৱাৰ পিছত মই দুদিন তিনিদিন ঘৰতে ভাত বনাই নি মই নিপন দাক খুৱাইছিলোঁ। আৰু নিপন দাৰ আশা আছিলে যে দীনেশ দা নিপন দা মই ভাত খুৱাব লাগে ঘৰত, আৰু মোৰ কথা দিছিলোঁ মই ভাত খুৱাম বুলি, খুৱাব নাপালোঁ আৰু। সেইকাৰণে বেয়া লাগিছে, খুবেই বেয়া লাগিছে। তেখেতে খুব আশা কৰিছিলে মোৰ হাতেৰে এসাঁজ খাবলৈ।